예수 주의 거지를 리상반이 라이롱캄니또 사랑하라 사랑하라 돌아다른 시간이 받아도 사랑 প্রকৃতি উৎসসমূহকে জীৱ জড়জগতৰ সৃষ্টিয়ে পিতৃৰ পৰিপূৰক স্বৰূপে প্ৰাধান্য দি উপাসনা আৰাধনা কৰি আহিছে। সেইদৰে মহাপ্ৰকৃতিৰ সৌৰ মহাসূৰ্যৰ সপ্ত শক্তি শীতলাম স্বামী গীত মাত বাদ্য সুৰাদিৰ উৎস পিতৃ। এই সাত শক্তি হৈছে বজ্ৰ বিজুলী নিয়ৰ্ণিকণা পোহৰ নদ নদী জলধৰা হিমাবৃষ্টি ধুমুহ বিল ডুবি হ্ৰদ নিজৰা আদি। এই সকলোকে পাফিছো আখ্যাৰে অন্য সাত শক্তিৰূপে ফিকাণ ফিলেবা ফিকাতিয়াল পলিখা মেলিখা ফিটাও চৌফক চৌদাম পলিকৈ পালিকা স্বৰূপে দৈৱস্ব তলত পূজা পাতল নৈবদ্য আগবঢ়াই পূজাৰ শেষত সৃষ্টিৰ এক শক্তি পুৰুষ প্ৰকৃতিৰ ৰূপত পুৰুষ প্ৰহিলাই ফিৰ লাইভাম নৃত্য কৰে। তাই আহোমসকলে বিশ্বাস পৰম্পৰাত ইয়াৰ পিছৰ পৰাই জনসমাজত লাস্য নৃত্য আৰু নৃত্য গীতৰ প্ৰচলন আৰম্ভ হয় আৰু ইয়াৰ আপোনালোকে উপভোগ কৰক আমাৰ যে চানপানী লাইলংখাম নৃত্য। Oh,
Thank you.